আচ্ছা, আর কোনে কোনে সহায় করে দিম বলে গাত লৈছে? বড়া বলাজনেও কইছে, পুলিশজনেও কইছে, আর আমার এই কিনারত থাকা লড়াজন তেও কইছে সহায় করিম বলে। আরে, যে সেই বাজারি মানুষের সহায় নলব পিছত বিপদত পড়িব, ইহত বিলাক মহাবজ্জাত। আপনি চিনিব নাই? বাহিরলা হেৰি কি কৰিছে? এটা অফিস হয়, টকা খোৱাৰ হুৰ আজি বাহিৰ কৰি দিম। বুঢ়া মানুহ পাই খুব নচোৱালি, এটা মোক নচোৱা না, মোক নচোৱা। চাওক, আরে মই কিমান লাগে মই দিম তো, আনা বাহিৰলা আনা। আরে কিমান লাগে মই দিম তো, আরে কিয় এনেকুৱা কৰিছে আপুনি? কি কথা কয় একাকতি দা? তার মানে মই কি পুলিশ নহয় নেকি? হয়, কিন্তু তোক পুলিশ পুলিশ যে নালাগে। হেৰা, আমার ইয়ার পুলিশজনকো কৈছিলো নহয়, তেও বা আকৌ কি কৰে? আমার ইয়ার পুলিশ মানে কলিতা পুলিশ। হয়, সেজনে কি করব? মানুহৰ ঘৰলৈ যোৱা কাৰবাৰটো মই একেবাৰে বেয়া পাওঁ। জোতা খুলিব লাগিব, মানুহঘৰে বেয়া পায় বুলি লাহেকৈ বহিব লাগিব, এগালমান খাবলৈ দিব, মানুহঘৰে আকৌ ৰাক্ষস বুলি ভাবিব পাৰে, দুই এপদ বস্তু চুয়ে মনে মনে শান্ত হৈ বহি থাক। তই ইমান চিন্তা কৰিছ কিয়? মানুহৰ ঘৰলৈ নাযাওঁ নহয়। মানুহৰ ঘৰলৈ নোযোৱা, তেন্তে ক'লে যাবা চিৰিয়াখানালৈ? শুন, এসময়ত আমি একেলগে খেলিছিলোঁ, মোতকৈ 5 বছৰমান সৰু হ'ব নেকি? তোৰ সেই মাজুখুৰাৰ লগৰ আছিল, বুঝছ, বেশ ফূৰ্তিবাজ মানুহ। দুদিনমান মমায়েকৰ ঘৰলৈ ফুৰিবলৈ আহি আমাৰ লগতে দিনটো কটাইছিল। ঘৰখনত ছোৱালী তোৱালী নাইতো? এজনী আছিল, বিয়া দিলে বুলি শুনিছোঁ। মই ছোৱালী থকা মানুহৰ ঘৰত গৈ একেবাৰে বেয়া পাওঁ। মই কিন্তু এতিয়াই ক্লিয়াৰ কৰি থৈছোঁ দেই, মোক কিন্তু শান্ত হৈ বহি থাকিবলৈ নক'বা। নিজক অলপ সলনি কৰ, কি দৰকাৰ আছিল সেই ল'ৰাটোৰ লগত এনেকৈ কাজিয়া কৰিবলৈ? কাজিয়া পেচাল নকৰিলে জানো কিবা কাম আছে? তুমি দেখোন ইমান দিন অহা যোৱা কৰি আছা, কিবা কাম হৈছে? কথা ক'বলৈ নিজৰে ল'ৰাটোক এনেই মিছামিচি গালি পাৰিলি। ৰং নাম্বাৰ হৈ গ'ল, মই কেনেকৈ জানো? আচলটোক পাব লাগিছিল, তাক মই কি কৰিলোহেঁতেন গম পাই গ'লো। এতিয়া খংটো অলপ থচোন, বেলেগ ঘৰ হোৱা হ'লে নগ'লোহেঁতেন, কিন্তু হেমন্তই মাতিছে যেতিয়া নোযোৱাকৈ থাকিব নোৱাৰো। মোক কিন্তু থকাৰ কথা নক'বা দেই, মই কিন্তু নোৱাৰো। আগতে গৈ ল'বলৈ দেচোন, অটো এখন মাতিবলৈ গৈ ল'ৰাটো এতিয়ালৈকে আহি পোৱা নাই, বুজিছ? ল'ৰাটো বাপেকৰ নিচিনা নহ'ল, বাপেকটো কম উদণ্ড নাছিল। আমাৰ কি উৎপাত, সৰু হ'লেও তাৰ উৎপাতটোহে বেছি। অ, সেইখন নেকি? আহ। হেৰি কোৱা, মালিকে যদি নিদিবলৈ কৈছিল আপুনি কিয় দিলে? হেৰা, চিনি জানি নোপোৱা ল'ৰা এটাই সহায় কৰিবলৈ আগবাঢ়ি আহিছে, সেইটো কম ডাঙৰ কথা নেকি? সেইবোৰ ওপৰত বিশ্বাস নকৰি তুমি গুৱাহাটীলৈ আহি কাৰ ওপৰত বিশ্বাস কৰিবাহে? টকা 200 যে লৈ গ'ল, 500 টকা বিচাৰিছিল, বুজিছা? 200 টকাত যে মান্তি হ'ল কোনোমতে। 200 টকা টকা নহয় নেকি? 200 টকাত যদি ফাইলটো পাই যাওঁ কি বেয়া কথাটো? হেৰা, বুজিছা, ল'ৰাটোৰ কিবা কিবি বহুত আছে, সি বহুত ডাঙৰ ডাঙৰ সমস্যাৰ সমাধান কৰিছে। জানো পাই, আমাৰ তাত থকা পুতুকন চুৰটোৰ নিচিনা দেখিবলৈ দেখোন একে। হেৰা, চেহেৰাত ধৰি লাভ নাই, বুজিছা? আজিকালি ভাল চেহেৰা মানুহো চোৰ হয়। মুঠতে মোৰ ফাইলটো পাব লাগে, নহ'লে গুৱাহাটীলৈ অহা কোনো অৰ্থই নাথাকিব নহয়। আছেনে ঘৰত? মই কলিতা বুলি চাইছো, অন ডিউটিত। হেৰা, পুলিচজন আহিছে যেন পাইছো, কিবা খবৰ পালে নেকি? হেৰি, পালেই নে? পাবও পাৰে, ক'ব নোৱাৰি নহয়। অ, সোমাই আহকচোন। নমস্কাৰ। নমস্কাৰ, নমস্কাৰ। কলিতা পুলিচ হাজি দিছ ডিউটিত। বহকচোন, বহক, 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 বহক। হেৰি নহয়, ফাইলটো কিবা উদ্ধাৰ হ'ল নেকি বাৰু? উদ্ধাৰ হ'ল বুলিয়ে ধৰক। ধৰিলোঁ বাৰু, ফাইলটো অকণমান দিব নেকি? মই আপোনাক ধৰিবাক লাগিয়ে কৈছোঁ, বুজছি? আজিৰ পৰা তদন্ত আৰম্ভ হৈ গেল, এজাহাৰ একচেপ্ট কৰছে, এইটো বৰ ডাঙৰ কথা। তাতকৈ ডাঙৰ কথা কি জানে না? ফাইলৰ দায়িত্ব আপোনাৰ কাক দিছে জানে? পুলিচ ডিপাৰ্টমেণ্টৰ আটাইতকৈ চতুৰ, বিচক্ষণ, বুদ্ধিমান চয়তান, যাৰ নাম শুনলি পুলিচ ডিপাৰ্টমেণ্ট হিলি যায়, সেই ডিপাৰ্টমেণ্টৰ আটাইতকৈ হেড মানুহজন হ'ল কলিতা পুলিচ। কলিতা পুলিচক দায়িত্ব দিয়া হৈছিল। হেৰি, তেখেত বাৰু এই চিৰিয়েলত দেখা দিয়া পুলিচবিলাকৰ নিচিনা নেকি? ক'ত থাকে? মা কচম, আপোনালোকে বুজা নাইহে, ডাঙৰ পুলিচ আপোনালোকে মন কৰা নাই, আপোনালোকৰ সন্মুখত থিয় হৈ আছে, নহয় বহি আছে। আপোনাক দায়িত্ব দিছে?
পারিব জানো? এরি হ্যাঁ, তো মোর বাহাতর খেলা, বাহাতর খেলা। আজির পরে আমার তদন্ত আরম্ভ করে দিল। আচ্ছা, আপনাক মই কেতামান ইনকনমিশন মই খুঁজব খুঁজছো। আচ্ছা, ফাইলটো কি রঙৰ, কি সূতাৰে বন্ধা, ভিতৰৰ ফাইলটোৰ মাজত কি আছে? হেৰি, আপুনি এইগিলাখন কেন কি যেন লাগে? আপুনি পুলিচত কাম কৰিছিল নেকি? নহয়, দীপক বোলাজন আহিছিল, তেওঁটো অপাৰেশ্যনত নামিছে, ফাইলটো বিচাৰি তেওঁ আহিছিল। আরে, সি পুলিচৰ কথা কেন কি গম পাব? এইগিলাখনটো আমাৰ প্ৰাইভেট বস্তু। এই বৰ ডাঙৰ প্ৰব্লেম উঠালে দিলাক নহয়। হেৰি, সি কিডাল কৰিব হে? সি এটা মস্ত ফকটীয়া হয়, সি ফাইল বিচাৰি দিব নোৱাৰে। পাৰিম বুলি কৈছিলে মোক। তেতে মই আপোনাক নৰে বুলি কৈছো নহয়, ফাইল যদি বিচাৰি দিব পাৰে নহয় একমাত্ৰ পুলিচেহে পাৰিব, আৰু আপোনালোকে তাক তিল মানুহ বিশ্বাস নকৰিব, সি চৈনা লোটা মানুহে। আচ্ছা বাৰু কওকচোন, মটীয়া ৰঙৰ ফাইল, ৰছী ৰং মনত নাই, আৰু ফাইলটোৰ মাজত মোৰ কাগজ পত্ৰখিনি আছে। মই আপোনাক কথাটো নুসুধাতো আপোনাৰ কথাটোৰ উত্তৰ গোটেই দিলাকে দেখোন হে। আচ্ছা, আপুনি কিবা সন্দেহ কৰে নেকি? হেৰি, গাঁৱত হোৱা হ'লে সেই দাঁতিৰ ঘৰৰ কথাই কৈ দিব পাৰিলোহেঁতেন, সীমা ঠেলি থাকে, ইয়াত কাৰ কথা ক'ব? নাই নাই, কাৰো ওপৰত সন্দেহ নাই, চিটি বাছত যে হেৰুৱাইছোঁ সেইটো খাটাং। অ'কে, আপোনাৰ ফাইল পালাক বুলি ধৰক, সদ্যহতে আপোনালোকে মোক 1000 টকা দিয়ক। 1000 টকা? অঁ, খৰচা আছে তোৰ। স্পাই চাৰিওফালে স্পাই মেলি দিব লাগিব, কোনে ফাইলটো নিছি, ক'ত আছে, কোনে কি কৰিছি, এইগিলাখন কথা স্পাই ইনফৰমেশ্যন দি থাকিব। আৰু অহংকাৰ কৰা নহয়, মোৰ তদন্ত কৰা ষ্টাইলটো অলপ বেলেগ, চবে বুজি নাপায়। দেখ দেখ, 1000 টকা দেখ, দেৰি 1000 টকা দে। বোৱাৰী নাই, আজি অহা কথা আছিলে, পানী লাগিছে নাহে বোলে, কিবা কাম এটা আছিলে মোকে কৰিব দিছে। তেতিয়াহ'লে ইয়াতে কথা পাতোঁ দে, মাইকী নাথাকা ঘৰত গেলি মানুহমিখাই মোক বেয়াও পাব পাৰেতো। এৰা, আমি কিবা ধৰ্মমূলক কথা আলোচনা কৰোঁ, মানুহবোৰে বেলেগ ফালে পোনাব, লাগিলে আমাৰ বয়স যিমানেই নহওক। ঠিকে কৈছা, এই বয়সত মানুহৰ কথা শুনিবা নৰং, ইয়াতে পাতোঁ দে। অঁ, কওক কওক, কথাহে পাতিম। তই মোক সহায় এটা কৰি দিবা লাগে ঐ, একদম মানে কথাত বান খাই গৈছি। মই আপোনাক সহায় কৰিব লাগে? হেৰি বৰমণি, আপুনি যে মোক পইচা পাতি নোখোজে মই জানো, বাকী বৰাই বা কি সহায় কৰিব পাৰোঁ? নহয় ঐ, মানে মোৰ হৈ তই কাকতি কথা এটা ক'ব লাগে। আপোনাৰ হৈ মই কাকতি কথা ক'ব লাগে? ৱাহ, আপুনি দেখোন নিজে কথা পাতিব পাৰে। কাকতিৰ লগত কিবা লগা নাইতো? নাই ঐ, মই সেইটো কথাটো পাতিব নৰং, মানে এবাৰ লাজ পাই থচং দি মোৰ ইজ্জতত ধৰিব। এহ, আৰু যদি মই কথাটো কওঁ সি মোক খঙহে উঠিব। অ', তাৰমানে কিবা ছোৱালীৰ কেছ? অঁ, মানে কথাটো কি, ব্ৰহ্মৰ অফিচাৰ হয়, কথাটো যদি ফিটিং কৰি দিব পাৰোঁ ব্ৰহ্মৰ প্ৰমোশ্যন হৈ যাব। অফিচাৰৰ লগত ফিটিং? কাক ফিটিং কৰি দিব লাগে? নহয় ঐ, মুনৰ লগত অফিচাৰৰ জাকটোৰ দেখিবা একেবাৰে বেয়া, কিন্তু বহুত টাকা আছে। খবৰদাৰ, আৰু এটা কথাও নক'ব, সকলোৰে খালিখে একেডাল কথাই, আমাৰ এওঁ মোক ফোন কৰি কৰি জ্বলাই আছে। ইতিমধ্যে বোলে কোনোবা ভনীয়েকৰ বৰজনাক এজনৰ পৰা 2 শাৰী ল'লেই ফিটিং কৰি দিব লাগে, নিজকে কিবা দালাল দালাল লগা হৈছে, ছোৱালীৰ দালাল। ক্ষমা কৰিব বৰমণি, মই কোনো ধৰণৰ আপোনাক সহায় কৰিব নোৱাৰিম, কাকতিৰ লগত সম্বন্ধটো ভাল হৈ আছে, ৰাতি ৰাতি নবনোৱাকৈ ভাত সাঁজ খাই আছোঁ, সম্বন্ধ বেয়া কৰিব নোৱাৰোঁ নহয়, শুনিলে নহয়, যদি সাহস আছে আপুনি নিজে গৈ কথা পাতকগৈ। কথা এইখিনিহে, হ'ব দিয়ক, মই আহিছোঁ। নহয় বৰা, মানে কথাটো কোনো মানে চানে নাই, তেতিয়াহ'লে কৃষ্ণ বিশ্বাস নাই। শুনিছিলো হেমন্তৰ বোলে গুৱাহাটীত ভাড়াঘৰ আছে, কেইবাটাও ভাড়াঘৰ, আজিহে দেখিলো কিছু বনাইছে আৰু। বাহিৰা টকা পূৰা আছে? নহয়, মাটিডোখৰ আৰু ঘৰৰ আৰম্ভণি তাৰ বাপেকে কৰিছিল, তাৰ পাছত সি বাকীবোৰ কৰিছে। পইচা নাখালে ইমানবোৰ সম্পত্তি এনেই কৰিব পাৰিবনে? নহয়, মই জনাত হেমন্তৰ ভাড়াঘৰ ভাল চলে, আৰু ভাড়াঘৰৰ পৰা সি ব্যৱসায়টো বহলাব পাৰিছে। আৰে কিয় নোৱাৰিব, ভাড়াঘৰৰ টকাৰে সি ভাত পানী খাবলগীয়া হোৱা নাই নহয়, দৰমহাৰ টকাটো আছেই। সেইবাৰ যদি পেঞ্চনৰ কাম নহয় নহয়,
মই কিন্তু অফিস ঘোঁৰা কৰি দিম। গোটেইখন পৰিৱৰ্তন হ'ল, বাকী ছোৱালীৰ বিয়া হৈ গ'ল বুলি গম পাইছোঁ, খবৰবোৰ পাই থাকোঁ। তাকে, ল'ৰাৰ বিয়া পাতিব লাগে, চাকৰি পাইছে, ছোৱালী চাই আছোঁ। এইবাৰ ল'ৰাৰ বিয়া পাতিলে কিন্তু মাতিবলৈ নাপাহৰিবি দে। যদি আলহী আহিছে, মোৰলৈ ছোৱালী দিবলৈ আহিছে, মানুহে ছোৱালী দিবলৈ উঠপ থপ লগাইছে, একেবাৰে ভিৰ। ভাৰাঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্টলাইন, ইয়ে আৰাম কা মামলা হে, অপ্পা ইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটছ, ডাইনাশোক, এছ বি আই লাইফ, পালস ক্যান্ডি, কুইকাৰ ওটছ, ফুয়েল ফৰ দ্য ৰিয়েল ফিট, অফিচাৰ চইচ, নেচলে মেগি, এয়াৰটেল পোষ্টপেইড প্ৰমিছ আৰু কালাহিত। ৰহ, এইবাৰ হ'ব, হেমন্তৰ ল'ৰাটোৱে দায়িত্ব লৈছে যেতিয়া কিয় নহ'ব। গা ধুই আছিলো, অলপ দেৰিয়ে হৈ গ'ল, বহুত দেৰি বহিব লগা হ'ল নেকি? আরে হেমন্ত, তুই তো বহুত ডাঙর মানু হয়ে গলি, ডেকা থাকতে শেষবারর বাবে তোক লগ পাইছিল, তেতিয়া তোর মোচ নাছিল। ডেকা বয়সত পিছে বহুতেই মোচ নারাখে, চকলেটি হিরো হিরো লাগিবলৈ। তুমি ঠিক কৈছা, তেতিয়া আকো আমার দিনত এ পুষ্পা, রাজেশ খান্না আইডিয়াল হিরো। ও, এও কোন? মোর লোরা ডাঙর, তো ঘরতে খেতি বাতি ব্যবসায় করে, মাজত ছোৱালীজনী টেট পাছ কৰি চাকৰি নকৰিলে, নগাঁও ধুবুৰী বৰপেটা আদিত চাকৰি কৰিবলৈ মন নকৰিলে, ঘৰতে আছে, সৰুটোৱে প্ৰাইভেট কলেজ এখনত কৰে। বাহ, সুখী পৰিয়াল। আচ্ছা, এই দেউকন ক'ত এতিয়া? দেউকন তাত নাই নহয়, তেজপুৰত চাকৰি কৰিছিল, তাতেই ঘৰ বনালে, মাজে মাজে আহে। হ'ব, মোৰ কথা বাদ দে, এতিয়া তোৰ কথা ক। বুইছ, মাজে মাজে মনত পৰে, বিশেষকৈ গৰম বন্ধত। আজিকালি ল'ৰা ছোৱালীবোৰে গৰম বন্ধত কোচিং কৰে, ৱৰ্কশ্বপ কৰে, আমি আৰু তেতিয়াৰ দিনত তইতো বন্ধৰ পাঁচদিনাই গৈ পাওঁ। এৰা এৰা, মইতো দুমাহমান আগৰ পৰা হিচাপ কৰি থাকোঁ। মনত পেলাচোন, আমি যে সেই হাবিৰ মাজত লুকাচুৰি খেলিছিলোঁ, দৌৰা দৌৰি কৰিছিলোঁ, শহাপহু বন কুকুৰাৰ পাছত আমি কম দৌৰিছিলোঁ নে? বুইছ, মই ডাঙৰ যদিও সি মোক কেয়াৰেই নকৰে, এবাৰ শিয়ালৰ গাঁতত হাত ভৰাই পোৱালি উলিয়াই আনিছিল। বাহ, তাৰমানে আপুনি বৰ ভয়ংকৰ বস্তু আছিল। ভয়ংকৰ মানে, গোটেই গাঁওখনতে এই সন্ত্ৰাসৰ সৃষ্টি কৰিছিল, ককাকে লাঠি এডাল লৈ তাক খেদি ফুৰিছিল। হাবিখন আছেনে নাই? নাই, এতিয়া হাবি গুচি গোটেইখন ঘৰ হ'ল, বাংলাদেশী বহিলে, অসমীয়া মানুহে সস্তাতে মাটি বাংলাদেশীক বিক্ৰী কৰি দিলে, এতিয়া গাঁও হৈছে এখন গাঁও, বাংলাদেশী গাঁও। কাম কৰিবলৈ মানুহ লাগে যে, আমি অসমীয়া বিহুটো একদম ৰজাৰ পোৱালি। ৰচোন, ইয়াৰ মানে হঠাতে খংটো উঠি যায়। খং উঠা কথাই, এই যে আমি যে এই ৰাস্তাই ৰাস্তাই জোৰ লৈ এনেকৈ চিঞৰ বাখৰ কৰোঁ, বিদেশী আমুক, বিদেশী তামুক, তাৰ বাবে কিন্তু আমিয়েই বেছিভাগ দায়ী। গোটেইখন পৰিৱৰ্তন হ'ল, বাকী ছোৱালীৰ বিয়া হৈ গ'ল বুলি গম পাইছোঁ, খবৰবোৰ পাই থাকোঁ। তাকে, ল'ৰাৰ বিয়া পাতিব লাগে, চাকৰি পাইছে, ছোৱালী চাই আছোঁ। এইবাৰ ল'ৰাৰ বিয়া পাতিলে কিন্তু মাতিবলৈ নাপাহৰিবি দেই। নাই নাই, কিয় পাহৰিম? একচুৱেলি ছোৱালীৰ বিয়া খুব লৰালৰিকৈ হ'ল, সেইকাৰণে বিশেষ তেনেকৈ মানুহ মাতিবই পৰা নাছিলোঁ। হেৰি, মই অকণমান বাহিৰতে আছোঁ। অঁ, যোৱা যোৱা, চাহ বাকিবই, বেছি দূৰলৈ নাযাওঁ। নাই, এনেই ইয়াত যোৱা। বেছি দেৰি বহি থাকিব নোৱাৰে সি, তাৰ অভ্যাসটো একদম বেয়া, খেতি বাতিবোৰ সিয়ে চলায়। অ', মাজনীৰ ফোন। অঁ মাজনী, অঁ অঁ, তাৱৈৰ ঘৰত আছোঁ। কিয়, তোক যে মই কৈছিলোঁ শিয়ালৰ গাঁতত হাত ভৰোৱাৰ কথা? অঁ অঁ অঁ, সেই তাৱৈৰ ঘৰতে আছোঁ। হা, হ'ব দে, বয়সত সৰু হ'লেও তাৱৈয়ে হয় দেচোন। হা হা, কি ক'লি? অঁ দিছোঁ, কথা পাত, আমাৰ ছোৱালীজনী। হেল্ল', হেৰি, কি চাইছে? কাকুতিৰ ঘৰত কোনোবা আলহী আহিছে, ভাড়াতীয়ানে আলহী ধৰিব পৰা নাই ৰ'ব। আলহী আহিছে? ক'ৰ আলহী? ধৰিব পৰা নাই, অ'টোত আহিছে।
কিহৰ বাবে বা আহিছে? যদি আলহী আহিছে মুনলৈ ছোৱালী দিবলৈ আহিছে। মানুহে ছোৱালী দিবলৈ উঠপ থপ লগাইছে, একেবাৰে ভিৰ। সঁচানে? কি কি কৈছে আপুনি? কি হ'ল আপুনি মানে ইমান সময়নো আপুনি কাৰ লগত কথা পাতি আছিল? হেৰি, ইয়াত জুপি থাকি কিডাল লাভ হ'ব? ভিতৰলৈ গৈ খবৰ এটা কৰি আহিলেই হ'ল। ভিতৰত কি খবৰ? আৰু মই ক'ত জুপি চাইছোঁ? জাষ্ট চাইছোঁহে ওচৰৰ মানুহ বুলি। হেৰি নাথ, দাঁতিৰ কাষৰ মানুহৰ ঘৰত কোনোবা আলহী আহিলে বেৰখনৰ সিপাৰৰ পৰা জুমি চোৱাটো নিয়মেই। কিন্তু আপুনি সিটো গলিৰ পৰা এইটো গলি পালেহি যে। নাই নাই, মই ফুৰিবলৈহে আহিছিলোঁ। বৰা, ছোৱালী ঠিক হ'ল নেকি? নাই নাই, এতিয়ালৈকে ঠিক হোৱা নাই। কাকতিয়ে এইবাৰ টাইট ধৰিছে, একেবাৰে ঢিলাই দিয়া নাই। আৰে, চাকৰি কৰা ল'ৰাটো নে কি ক? হেৰি, কেনেকুৱা ধৰণৰ ছোৱালী আহিছে? কেনেকুৱা ধৰণৰ ছোৱালী আহিছে মানে কোটিপতিৰ পৰা একেবাৰে প্ৰফেচাৰণীলৈকে, মানে কলেজত কাম কৰা প্ৰফেচাৰণী, লাখ টকা দৰমহা পোৱা চাকৰি। ইমান দামী ছোৱালীও আহিছে? সেইটোনো কি কথা, এটা পৰিয়াল আহিছে, মুনক নজনাকৈয়ে 1 কোটি টকা দিব খুজিছে, মানে উপহাৰ। এইটো বোলে তেওঁলোকৰ পৰিয়ালৰ নিয়ম। এছপি ডিএছপি এইবিলাকৰ যি একো দিব খুজিছে, কাকতীয়নী আকৌ পুলিচৰ ছোৱালী নানে, মানে বুজিছে, একেবাৰে ফেষ্টিভেল চলিছে, উৎসৱ। ভাগ্য ভাগ্য লাগে বুজিছে। অনাথ, কি হ'ল, মনে মনে থাকিলে যে আপোনাৰ যদি কোনোবা ছোৱালী আছে ট্ৰাই কৰি চাব পাৰে। মোৰ? অঁ, আপুনি ঠিক কৰি দিয়া ছোৱালী কাকতীয়ে ক'ত মানিব? হেৰি, এনেকৈ ইয়াত জুমি জুমি থকাতকৈ যাওক ভিতৰত গৈ খবৰ কৰি আহক। এ নাই নাই, মোৰ বেলেগ কাম আছে, মই আহোঁ দিয়ক। ই শিয়ালে আকৌ আহিব পাৰে দেই জুমি থাকিবৰ কাৰণে। নাই, কিছু সময় ইয়াত পহৰা দি থকাই ভাল। বুঢ়াৰ এই মিতিৰ বিচাৰি ফুৰা কাৰবাৰবিলাক বৰ বেয়া পাওঁ। ক'ৰ সৰু কালৰ কথা পাতি আছে, এতিয়া মই বৰ হৈ আছোঁ। কেতিয়াবা যোৱা হয় এতিয়া। বুঢ়াৰ এই মিতিৰ বিচাৰি ফুৰা কাৰবাৰবিলাক বৰ বেয়া পাওঁ। ক'ৰ সৰু কালৰ কথা পাতি আছে, এতিয়া মই বৰ হৈ আছোঁ। কেতিয়াবা যোৱা হয় এতিয়া। কোনাটো কি পং পঙাই ঘূৰি ফুৰিছ? এইটো আকৌ কোন? ওপৰৰ পৰা এনেকৈ চিঞৰিছে যে, আমাৰ তাত হ'ব লাগিছিল, চুচৰাই আনিলোঁ হয়। কেলে কোন? আৰু এনেকৈ ওপৰৰ পৰা সুধিছে যে, কিবা সুধিব লগা আছে তললৈ আহক, এনেকৈ উত্তৰ দিয়া মানুহ মই নহয়। ঠিক আছে ৰবা। সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰত কিছু কথা শুনা বিৱৰণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে। অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত, 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোম, এসবিআই লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট।